हेलो एवरीवन वेलकम टू स्टाडी इनसाइट पुनर एबार स्वागतम जानाइছো আপোনালোকক स्टाडी इनसाइटले আৰু এইটো ভিডিওত আমি ডিসকাস কৰিম ইম্পৰ্টেন্ট কারেন্ট এফেয়ার্স ফর আসাম ডাইরেক্ট রিক্রুটমেন্ট। আমি সকলোৱে জানো আসাম ডাইরেক্ট রিক্রুটমেন্ট এক্সাম অগষ্ট মাহৰ 28 তাৰিখে হ'ব আৰু তাৰ বাবে আমি কিছু ইম্পৰ্টেন্ট কারেন্ট এফেয়ার্স ডিসকাস কৰিম। এইবোৰ গুটে অসম ইন্ডিয়া আৰু ওয়ার্ল্ড কারেন্ট এফেয়ার্স মিলাই মেলি বনোৱা হৈছে। সো এইগিটা কারেন্ট এফেয়ার্স বহুত ইম্পৰ্টেন্ট হয়। আটাইতকৈ বাছি মেলি ওলোৱা কারেন্ট এফেয়ার্স এইগিটাই হয় যোনবোৰ বহুত ইম্পৰ্টেন্ট কোৱেশ্চনছ আৰু এক্সামত আহিবলগীয়া চান্সেছ 100% বেছি। সো তাৰ বাবে আমি এই কারেন্ট এফেয়ার্সখিনি ডিসকাস কৰিম আজি। সো উইদাউট এনি ফার্দার ডিলে আমি ভিডিওটো আৰম্ভ কৰোঁ। আৰু ভিডিওটো ষ্টাৰ্ট কৰাৰ আগত মই আপোনালোকক জনাই থ'ব খুজিছোঁ যে আমাৰ এটা আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ ক্ৰেছ কোৰ্চ চলি আছে। বহুতে এনৰোল কৰিছে, সবে লাভটো লৈ আছে আৰু মই আশাবাদী যে আপোনালোকেও লাভটো ল'ব। কোৰ্চটো জইন কৰক, বহুত কম খৰচত এটা কোৰ্চ কৰিব পাৰিব আপোনালোকে আৰু গোটেই মেটেৰিয়েলছ আমাৰ পৰাই পাব আপোনালোকে। জাষ্ট আপোনালোকৰ পঢ়িব লাগে আৰু এক্সামটো ক্লিয়াৰ কৰিব লাগে। আৰু আপোনালোকে যদি মোৰ লগত ডাইৰেক্টলি কানেক্ট কৰিব বিচাৰে, এইটো মোৰ ফেচবুকৰ পেজ হয়, তাতেই গৈ মেলি আপোনালোকে ডাইৰেক্টলি মোৰ লগত কানেক্ট কৰিব পাৰিব। মই বিভিন্ন এক্সামৰ আপডেট দি থাকোঁ, বিভিন্ন জিকে আপডেট দি থাকোঁ, তাতে গৈ মেলি আপোনালোকে এক্সামৰ কাৰণে লাভটো ল'বই পাৰিব। তাৰ উপৰিও আপোনালোকে মোৰ লগত ডাইৰেক্ট কণ্টেক্ট কৰিব পাৰিব, কথা পাতিব পাৰিব আৰু কিবা কুৱেশ্যনছ থাকিলে মষ্ট ইম্পৰ্টেণ্টলি সেইটো সুধিব পাৰিব। চ' প্ৰথম কুৱেশ্যন, এ ট্ৰেইনিং প্ৰগ্ৰাম ফৰ স্কুল চিলড্ৰেন নেমড ইউভিকা ইজ বিং কণ্ডাক্টেড বাই হুইচ ইণ্ডিয়ান অৰ্গেনাইজেশ্যন। এটা ট্ৰেইনিং প্ৰগ্ৰাম কণ্ডাক্ট কৰা হৈছিলে স্কুলৰ ল'ৰা ছোৱালীৰ বাবে, নামটো হ'ল ইউভিকা আৰু এইটো কোনটো ইণ্ডিয়ান অৰ্গেনাইজেশ্যনে কণ্ডাক্ট কৰিছিল? আৰু এনচাৰটো হ'ল অপশ্যন নম্বৰ চি, ইছৰো, ISRO, ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন। নেক্সট কুৱেশ্যন, হুইচ কোৰ্চ উইল বি ডিছকণ্টিনিউড এজ পাৰ নেশ্যনেল এডুকেশ্যন পলিচি 2020। নেশ্যনেল এডুকেশ্যন পলিচিৰ 2020ৰ হিচাপত কোনটো কোৰ্চ ডিছকণ্টিনিউ মানে বন্ধ কৰি দিয়া হ'ব? আৰু এনচাৰটো হ'ল অপশ্যন নম্বৰ চি, এমফিল বন্ধ কৰি দিয়া হ'ব। নেক্সট কুৱেশ্যন, নেশ্যনেল এডুকেশ্যন পলিচি 2020 emphasizes to set up which fund। নেশ্যনেল এডুকেশ্যন পলিচি 2020-এ ছেট আপ কৰিব কোনটো ফাণ্ড? আৰু এনচাৰটো হ'ল অপশ্যন নম্বৰ বি, জেণ্ডাৰ ইনক্লুজন ফাণ্ড। নেক্সট কুৱেশ্যন, হুইচ ইউনিভাৰ্চিটি হেজ বেকড ভিজিটাৰ্ছ এৱাৰ্ড ফৰ বেষ্ট ইউনিভাৰ্চিটি 2017। আৰু এনচাৰটো হ'ল অপশ্যন বি, JNU, জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটি। নেক্সট কুৱেশ্যন, হু ইজ এপইণ্টেড এজ দ্য নিউ চেয়াৰমেন অফ UGC ইন 2022। কোনজন ব্যক্তিক নতুন চেয়াৰমেন হিচাপে এপইণ্ট কৰা হ'ল UGCৰ? আৰু এনচাৰটো হ'ল অপশ্যন এ, M. Jagadish Kumar। নেক্সট কুৱেশ্যন, which e-learning platform has been featured in Time Magazine 2021 list of 100 most influential companies? আৰু এনচাৰটো হ'ল অপশ্যন এ, বাইজুছ। নেক্সট কুৱেশ্যন, which operation has been launched by India to bring back its national from war hit Ukraine। যেতিয়া ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধখন চলি আছিল তেতিয়া ইউক্ৰেইনত বহুত ইণ্ডিয়ান ষ্টুডেণ্টছ ফচি গৈছিল, মানে ইণ্ডিয়ান ষ্টুডেণ্টছ যোনবোৰ মেডিকেল কৰিব গৈছিল। আৰু তেতিয়া ইণ্ডিয়ান গভৰ্ণমেণ্টে এটা অপাৰেশ্যন লঞ্চ কৰিছিল আৰু এইটো অপাৰেশ্যনৰ জৰিয়তে গোটেইখিনি ইণ্ডিয়ান ষ্টুডেণ্টছক ভালদৰে ইণ্ডিয়া লৈ আনিছিল। সেই অপাৰেশ্যনটোৰ নাম কি? সেই অপাৰেশ্যনটোৰ নাম হ'ল অপাৰেশ্যন গংগা। নেক্সট কুৱেশ্যন, হুইচ ইজ দ্য মোষ্ট কনজেষ্টেড চিটি ইন ইণ্ডিয়া ইন 2021 এজ পাৰ দ্য 2021 ট্ৰাফিক ইণ্ডেক্স ফলোড বাই বেংগালুৰু এণ্ড দিল্লী। আৰু এনচাৰটো হ'ল অপশ্যন এ, মুম্বাই। নেক্সট কুৱেশ্যন, which COVID-19 vaccine has become the second one to receive emergency use approval in India for those aged below 18 years after Covaxin? আৰু এনচাৰটো হ'ল অপশ্যন এ, Corbevax। নেক্সট কুৱেশ্যন, which Indian insurance company is launching its IPO which is said to be India's biggest ever $8 billion valuation? আৰু এইটো আমি সবেই গম পাওঁ আটাইতকৈ ডাঙৰ ইঞ্চুৰেঞ্চ কোম্পানী কোনটো হয় ইণ্ডিয়াৰ? LIC। চ' এনচাৰ ইজ অপশ্যন এ, LIC। নেক্সট কুৱেশ্যন, what is the new name of Ahmedabad IPL franchise? Ahmedabad IPL টিমৰ নামটো কি? আৰু এনচাৰটো হ'ল অপশ্যন এ, গুজৰাট টাইটেন্স। নেক্সট কুৱেশ্যন, নেম দ্য এমিনেণ্ট ইণ্ডিয়ান ইণ্ডাষ্ট্ৰিয়েলিষ্ট হু হেজ বিন কনফাৰ্ড উইথ আছাম হাইয়েষ্ট চিভিলিয়ান এৱাৰ্ড আছাম বৈভৱ। কোনজন আটাইতকৈ ডাঙৰ ইণ্ডিয়ান ইণ্ডাষ্ট্ৰিয়েলিষ্টক অসমৰ আটাইতকৈ ডাঙৰ চিভিলিয়ান এৱাৰ্ড দিয়া হ'ল আৰু তাৰ নাম হ'ল অসম বৈভৱ। আৰু এনচাৰটো হ'ল অপশ্যন এ, ৰতন টাটাক দিয়া হৈছে আছাম বৈভৱ এৱাৰ্ড। নেক্সট কুৱেশ্যন, হুইচ ষ্টেট ৱাজ adjudged এজ দ্য বেষ্ট ষ্টেট tableau ইন ৰিপাব্লিক ডে পেৰেড 2022। ৰিপাব্লিক ডেৰ যেতিয়া পেৰেড হয় তাতে বিভিন্ন ষ্টেটৰ এটা বিভিন্ন ঝাঁকি বনোৱা হয় সেই ষ্টেটটোক ৰিপ্ৰেজেণ্ট কৰাৰ বাবে। আপোনালোকে চাব পাৰিব অসমৰো ঝাঁকি থাকে, মানে ধুনীয়াকৈ সজোৱা হয় এটা ভেহিকলক, মানে এটা গাড়ীক ধুনীয়াকৈ সজোৱা হয় অসমৰ নাম দি কিনি, তাতে অসমৰ বিভিন্ন ৰকমৰ
স্পেচিয়েলিটিবোৰ মেনশ্যন কৰা হয়, যেনেকৈ ওৱান হৰ্ণ ৰাইনো, তাৰপিছত অসমৰ ঘৰবোৰ, অসমৰ মানুহ ৰিপ্ৰেজেণ্ট কৰা হয়। চ' সেই ঝাঁকিবোৰৰ ভিতৰত কোনটো ষ্টেটে ৰিচিভ কৰিলে বেষ্ট ষ্টেট টেবলিউ এৱাৰ্ড? আৰু এনচাৰটো হ'ল অপশ্যন এ, উত্তৰ প্ৰদেশ। উত্তৰ প্ৰদেশে ৰিচিভ কৰিলে বেষ্ট ষ্টেট টেবলিউ এৱাৰ্ড ইন দ্য ৰিপাব্লিক ডে পেৰেড 2022। নেক্সট কুৱেশ্যন, হু ইজ দ্য কাৰেণ্ট প্ৰেচিডেণ্ট অফ ইউক্ৰেইন? ইউক্ৰেইনৰ কাৰেণ্ট প্ৰেচিডেণ্টৰ নাম কি? এনচাৰটো হ'ল ভলোদিমিৰ জেলেনস্কি। অপশ্যন এ, ভলোদিমিৰ জেলেনস্কি। ভ্লাদিমিৰ পুটিন হ'ল ৰাছিয়াৰ প্ৰেচিডেণ্ট। জো বিডেন হ'ল ইউএছৰ প্ৰেচিডেণ্ট। নেক্সট কুৱেশ্যন, হুইচ কাণ্ট্ৰি ওন দ্য ICC আণ্ডাৰ-19 ৱৰ্ল্ড কাপ 2022? কোনটো দেশে জিকিলে ICC আণ্ডাৰ-19 ৱৰ্ল্ড কাপ 2022? আৰু এনচাৰটো হ'ল অপশ্যন এ, ইণ্ডিয়া। ইণ্ডিয়াই জিকিলে ICC আণ্ডাৰ-19 ক্ৰিকেট ৱৰ্ল্ড কাপ 2022। Next question, in September 2021, which country has become the first country in the world to accept Bitcoin as legal tender? September 2021 এটা কাণ্ট্ৰিয়ে বিটকইনক নিজৰ দেশত এটা লিগেল টেণ্ডাৰ হিচাপে ইম্পৰ্টেঞ্চ দি দিলে। মানে এতিয়া লিগেলি কোনোবা বিটকইন দি কিনা মেলা কৰিব পাৰিব সেইটো দেশত, আৰু সেইটো দেশ ৱৰ্ল্ডৰ ভিতৰত আটাইতকৈ প্ৰথম দেশ হ'ল যোনটো দেশে বিটকইনক লিগেল হিচাপে এপ্ৰুভ কৰি দিলে। আৰু এনচাৰটো কি? এনচাৰটো হ'ল অপশ্যন বি, এল চেলভাডৰ। এল চেলভাডৰ। নেক্সট কুৱেশ্যন, হুইচ ষ্টেট হেজ এনাউন্সড দেট এ 500 স্কুৱেৰ কিলোমিটাৰ ডুয়ং চি কাউ কনজাৰ্ভেশ্যন ৰিজাৰ্ভ উইল চুন বি ছেট আপ ইন পল্ক বে? কোনটো ষ্টেটে এনাউন্স কৰিলে এটা 500 স্কুৱেৰ কিলোমিটাৰৰ ডুগং কনজাৰ্ভেশ্যন ৰিজাৰ্ভ বনোৱা হ'ব? ক'ত বনোৱা হ'ব? পল্ক বেত বনোৱা হ'ব। আৰু এনচাৰটো হ'ল অপশ্যন বি, তামিলনাডু। নেক্সট কুৱেশ্যন, হুইচ ষ্টেট স্পনচাৰ্ছ ইণ্ডিয়ান মেন্স এণ্ড ওমেন্স নেশ্যনেল হকী টিম? আৰু এনচাৰটো হ'ল অপশ্যন হে, উৰিষ্যা। নেক্সট কুৱেশ্যন, দ্য তালিবান গ্ৰুপ হেজ এনাউন্সড ইটছ কেয়াৰটেকাৰ গভৰ্ণমেণ্ট ইন আফগানিস্তান, হু উইল বি দ্য এক্টিং প্ৰাইম মিনিষ্টাৰ? চ' আমিতো গমেই পাওঁ তালিবানে টেক অভাৰ কৰি ল'লে আফগানিস্তানৰ ওপৰত। চ' এতিয়া এক্টিং প্ৰাইম মিনিষ্টাৰ কোন হ'ব? এনচাৰ হ'ল অপশ্যন এ, মুল্লা হাছান আখুন্দ। মুল্লা হাছান আখুন্দ। নেক্সট কুৱেশ্যন, হুইচ ইজ দ্য ফাৰ্ষ্ট ষ্টেট টু ইমপ্লিমেণ্ট নেশ্যনেল পলিচি অফ এডুকেশ্যন 2020? আৰু এনচাৰটো হ'ল অপশ্যন এ, কৰ্ণাটকা। নেক্সট কুৱেশ্যন, ৱেন উইল আছাম ইমপ্লিমেণ্ট NE নেশ্যনেল পলিচি অফ এডুকেশ্যন 2020? কোনটো ইয়াৰত অসমে ইমপ্লিমেণ্ট কৰিব নৰ্থ ইষ্ট নেশ্যনেল পলিচি অফ এডুকেশ্যন 2020? এনচাৰটো হ'ল 2022, 2022 চনত অসমে অলৰেডি ইমপ্লিমেণ্ট কৰি দিলে। নেক্সট কুৱেশ্যন, প্ৰেজেণ্টলি দ্য নাম্বাৰ অফ নেশ্যনেল পাৰ্ক ইন আছাম ইজ? এট প্ৰেজেণ্ট অসমৰ ভিতৰত কিমানটা নেশ্যনেল পাৰ্ক আছে? আৰু এনচাৰটো হ'ল অপশ্যন এ, 7টা। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং লেংগুৱেজেছ হেজ বিন ডিক্লেয়াৰ্ড এজ দ্য এছ'চিয়েট ষ্টেট লেংগুৱেজ অফ আছাম? আৰু এনচাৰটো হ'ল অপশ্যন এ, বড়ো। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ দ্য নিউৱেষ্ট ডিষ্ট্ৰিক্ট অফ আছাম? এই চাৰিটাৰ ভিতৰত কোনটো আটাইতকৈ নতুন ডিষ্ট্ৰিক্ট হয় অসমৰ? আৰু এনচাৰটো হ'ল অপশ্যন এ, বজালী। আৰু আপোনালোকে ক'ব পাৰে বজালী কিয়? তামোলপুৰ হ'ব লাগে, তামোলপুৰ নতুন ডিষ্ট্ৰিক্ট হয়। কিন্তু কুৱেশ্যনটোত ইয়াতে কি কৈছে? হুইচ অফ দ্য ফলোয়িং, এই চাৰিটাৰ ভিতৰত কোনটো? এই চাৰিটাৰ ভিতৰতটো বজালীয়ে হয়। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য নিউ নেম অফ দ্য মাৰ্জড এণ্টিটি অফ দ্য লোকসভা এণ্ড ৰাজ্যসভা চেনেল? আমি গম পাওঁ যে আমাৰ লোকসভা আৰু ৰাজ্যসভাৰ এটা টিভি চেনেল আছিল। এই চেনেলত আমাৰ লোকসভা আৰু ৰাজ্যসভা ৰিলেটেড বিভিন্ন ৰকমৰ ইনফৰমেশ্যন দিয়া হৈছিল আগতে। চ' এই দুটা চেনেলক এতিয়া গভৰ্ণমেণ্টে মাৰ্জ কৰি দিলে, মানে লগ লগাই দিলে এতিয়া, আৰু তাৰপিছত নতুন এটা চেনেল ফৰ্ম হ'ল লগ লগোৱাৰ পিছত। চ' সেই নতুন চেনেলটোৰ নাম কি? আৰু এনচাৰটো হ'ল অপশ্যন বি, সংসদ চেনেল। সংসদ চেনেল। চ' এইটোৱে আছিল আজিৰ ভিডিঅ'। যদি আপোনালোকক ভিডিঅ'টো ভাল লাগি থাকে কমেণ্ট ছেকশ্যনত নিশ্চয় জনাব কেনেকুৱা লাগিছে। আৰু আমাৰ যোনবোৰ কোৰ্চ চলি আছে কাইণ্ডলি কোৰ্চটো জইন কৰক আৰু লাভটো লওক, এক্সামটো ক্লিয়াৰ কৰক। চ' থেংক ইউ ফৰ লিছনিং। গড ব্লেছ ইউ অল।